শিৱৰাত্ৰি মহা শিৱৰাত্ৰি। নমস্কাৰ প্ৰিয় দৰ্শক, আজি ডংগিবিল শ্মশান শিৱ মন্দিৰত আজি শিৱৰাত্ৰি উৎসৱ পালন কৰা হৈছে। গতিকে আপোনালোকেও আহক আৰু আমাৰ ইয়াত ভক্তবৃন্দ বহুতো আহি উপস্থিত হৈছেহি আৰু ময়ো আহিছোঁ বাবাৰ লিংগত জল ঢালিবৰ কাৰণে। গতিকে পলম নকৰি আজিৰ ভিডিঅ'টো ইয়াতে আৰম্ভ কৰিছোঁ। আমাৰ ডংগিবিল অঞ্চলৰ অতিকে পুৰণি এই অনুষ্ঠান ডংগিবিল তিনয়ন শ্মশান শিৱ মন্দিৰ। ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰিপূৰ্ণ এটা অঞ্চলত ডংগিবিল মাজমজিয়াত মন্দিৰ প্ৰতিষ্ঠা হৈছে শিৱ মন্দিৰ। সেই শিৱ মন্দিৰত আমি প্ৰতি বছৰে জাক জমকতাৰে আৰু ভক্তিভাৱেৰে আমি শিৱৰাত্ৰি মহা শিৱৰাত্ৰি পালন কৰোঁ। সেয়ে আজি মহা শিৱৰাত্ৰিৰ গতিকে সকলো ভক্তবৃন্দে এয়া চব লানি পাতি আমাৰ এই ডংগিবিল শ্মশান শিৱ মন্দিৰত আহি আছে আৰু ভক্তগণে আমাৰ শিৱলিংগত পানী জল আৰু গাখীৰ দি আছে আৰু অকল পাছতে আমাৰ ইয়াত যজ্ঞ হ'ব। এই যজ্ঞৰ কাৰণে আমাৰ পুৰুষে ঠিক ঠাক কৰি আছে। হোম যজ্ঞ হ'ব, তাৰপিছতে মহা ধৰণে সকলোৱে প্ৰসাদ বিতৰণ হ'ব। প্ৰসাদ বিতৰণ হোৱাৰ পাছত আমি গোটেই ৰাতিটো কীৰ্তন আৰু নাম কীৰ্তন আমি কৰি শিৱ বাবাক আমি প্ৰাৰ্থনা কৰিম যাতে এই অঞ্চলৰ লগতে বিশ্ব শান্তি হওক, বিশ্বত সকলো ধৰণৰ কোনো বেয়া প্ৰভাৱ নপৰক, যেনেকৈ কৰোণাৰ নিচিনা মহামাৰী নাহক, সকলো ৰাইজৰ দুখ দুৰ্গতি নাশ হওক আৰু শিৱ বাবাই সকলোকে আমাক আঁকোৱালি লৈ নিজৰ সন্তান হিচাপে সংসাৰ আমাৰ অঞ্চলটোত শান্তি হৈ থাকক, আমি সেই কামনাৰে ভক্তিভাৱেৰে আমি পূজা পাঠ কৰাইছোঁ।
वेद सर्वाः स्वस्ति न पूर्वा विश्ववेदाः स्वस्ति न ताचरितमेधि स्वस्ति नो बृहस्पतिर्दधातु प्रचोदयाच्च मरुता पूर्णिमतरो शुभ युवानं मृगतानं वमिजिब्रह्मणव सुरताचो विशेष भ्यो नमः भूरिर्भ्यो नमस्कारम् हरिः ओम मृगवेदाय नमः वेदाय नमः समवेदाय नमः वर्णवेदाय नमः करसाय नमः रुद्राय नमः समुद्राय नमः गंगाय नमः रुद्राय नमः सरस्वती नमः परशुंगाय नमः देवातन संवादे नगरी गणेश दूतदेवं वेदेशो सायोसाय त्रयोदशे देवताय सर्वे भूतैतो प्राणपटिसितं शिवसायतनिवासी विष्णुदेवतापति आदिदेव सुरुद्राभिषदेव समेतो विक्षन्ते समेता कामफलापदं तदा सदा नियते कर्तुं महेन्द्रो भव शरणो कुर्मीते देशो वसनो भव शरणो परशुदेवताभ्यो नमः अहम जामि करधं गणपतये स्वाहा ओम ब्रह्मयज्ञेन सुरतनसुनाच ब्रह्मये स्वाहा ओम विष्णुराटमसि विष्णुसविष्णुं विष्णवे स्वाहा ओम मानसिकेतयोमान गोसोमानसोम रुद्राय स्वाहा परितो दते स्पर्श अग्निमीम जातवेदानं देता च मार्काय स्वाहा ओम वनस्पतिरेन्द्रो वेद सर्वाः स्वस्ति न पूर्वा विश्ववेदाः स्वस्ति न तात्सर्चनिरिक्ततो स्वस्तिभ्यो स्वाहा ओम स्वस्तिरेन्द्रो वेद सर्वाः स्वस्ति न पूर्वा विश्ववेदाः स्वस्ति न तात्सर्चनिरिक्ततो स्वस्ति न व्यक्प्रतीतो चतुर्स्वस्तिभ्यो स्वाहा रागितिनो भवति। ओम नमः शिवाय। এই গৰুৰ চেউৰী পোৱালিটো বলে বাবাৰ নামত এৰি দিব। এতিয়া পূজা পাতল কৰি আছে। ओम नमः गोपाय श्रीमती गोसोरे परिवचन कविते नमो नमः ओम दीदी के इसको के माने तपाईले दिन्छु भन्नुभएको नि त्यही हो ओम